নমস্কাৰ। কাৰ বিৰোধিতাৰে আজি মোৰ শীৰ্ষক, কি ৰং তোমাৰ, কি ৰং। আত্মবিশ্বাসৰ দেৱালখন আত্মীয় এন্দুৰে কুটি কুটি খায়। কলিজাৰ মাটি হিন্দি খান্দি সোমাই আহে বদনি অনা মান। বিশ্বাসঘাতকতাৰ জানো বৰণ আছে, প্ৰতিবাদৰ ভাষা জানো অবুজ। তথাপিও দুহাতৰ মুঠিত শাসনৰ সমতা লৈ আইৰ কোজ ওলোৱা পিঠিত আৰু কিমান জাপি দিয় বুজা। স্বাধীনতা এটি জলহুচুলা আয়ে দিছিল পিন্ধাই। সেই উমেৰে অজান পাতকী শত্ৰুক নাশিবলৈ পদপথত আজি একত্ৰিত আমি। আত্মীয়তাৰ শিকলি ভাঙি ছিঙি কোন ৰজা বহেহি আহি শাসনৰ সেই জয়াল গাদীত। যি উচ্চতাৰ পৰা আই বোপাই বাই ভনী একোৱেই নমনি, দুচকুত কেৱল লালায়িত স্বাৰ্থৰ ৰাজনীতি। সেই উচ্চতাৰ কি লাভ, য'ত ৰাইজখন নাই, কেৱল শূন্যতা আৰু শূন্যতা। সেই মুকুটৰ কি শোভা, য'ত ৰাইজৰ আস্থাৰ মুকুতা খচিতই নাই বিশ্বাসৰ বিৰল কহিনূৰ। অন্ধত্বৰে বিবেক শূন্য হৈ নমাই আনিলে ৰঙা ঘোঁৰা। খটখট শব্দেৰে গৰকা আইৰ সেউজীয়া বুকু, আত্মশ্লাঘাৰে ভৰপূৰ সিহঁতৰ কুটিল দুচকু। জাতীয়তাবোধক দমনৰ বিৰুদ্ধে শংখনাদ জ্বলিছে অসম, জ্বলিছে চাৰিওদিশে প্ৰতিবাদ। আমি কেব নামানো, আমাক কেব নালাগে। জয় আই অসম, জয় আই অসম, জয় আই অসম। কবি আৰু কণ্ঠ জুলি বৰুৱা।